আজি এই ভিডিঅ'টোত আমি চবতচে ভেলুৱেবল আৰু ইণ্টাৰেষ্টিং ছাবজেক্ট এটা কথা ডিছকাছ কৰিম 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 কৰি ছাবজেক্টটো হ'ল ছাইন্স এই ছাবজেক্টটো তোমালোকৰ ইংলিছ বা ছ'চিয়েল ছাইন্সতকৈ সম্পূৰ্ণ বেলেগ এইটো এনেকুৱা ছাবজেক্ট নহয় যে তুমি মুখস্থ কৰি থাকিবা এইটো এনেকুৱা এটা ছাবজেক্ট য'ত তোমাৰ আণ্ডাৰষ্টেণ্ডিং আৰু কনচেপ্ট লাগিব তো তোমালোকৰ যদি ছাইন্সৰ ৰিগাৰ্ডিং কিবা প্ৰব্লেম আছিল তেনেহ'লে আজি এই ভিডিঅ'টোৱে তোমালোকক বহুতখিনি হেল্প কৰিব ত' হেল্ল' ষ্টুডেণ্টছ ত' আজি আমি ডিছকাছ কৰিম যে ছাইন্স ছাবজেক্টটোত তোমালোকে কিদৰে ভাল মাৰ্কছ স্ক'ৰ কৰিব পাৰিবা ত' আমি ষ্টেপ বাই ষ্টেপ ডিছকাছ কৰিম প্ৰথম আমি চাম কেমেষ্ট্ৰি পাৰ্ট টু তাৰপিছত বায়'লজি আৰু শেষত ফিজিক্স পাৰ্টটো ত' মাজতে মই ভোটিং প'ল এটাও দিছিলোঁ যে তোমালোকে কোনটো ছাবজেক্ট টাফ পোৱা বুলি তাত ফিফটি পাৰ্চেণ্টতকৈও বেছি ষ্টুডেণ্টে ভোট দিছিলে ফিজিক্স পাৰ্টটো ত' নিউ পেটাৰ্ণ অহাৰ পৰা ছাইন্স ছাবজেক্টটো টাফ হৈছে বাকীবিলাক ছাবজেক্টটো টাফ হৈছে কিন্তু এনেকুৱা এটা চাবজেক্ট যোনটো আগতকৈ আগৰ তুলনাত বহুত বেছি টাফ হৈ গ'ল সেইটো হৈছে ছাইন্স ছাবজেক্টটো ত' আমি গোটেইখিনিয়ে ডিছকাছ কৰিম কিন্তু অহা ফাৰ্ষ্টত আমি কেমেষ্ট্ৰী পাৰ্টটো দিয়া আৰম্ভ কৰোঁ তাৰপিছত আমি বায়'লজি পাৰ্টটোত ডিছকাছ কৰিম আৰু শেষত ফিজিক্স পাৰ্টটো ত' অহা ডিছকাছ কৰোঁ কেমেষ্ট্ৰিৰ পাৰ্টটো ত' কেমেষ্ট্ৰি পাৰ্টটো বহুতে টান পোৱা কাৰণ তাত ৰিয়েকশ্যনছ থাকে মুখস্থ কৰিব লাগে সেইকাৰণে বহুতে বেয়া পোৱা আৰু কিছুমানে ইয়াৰ কনচেপ্টবিলাকো অলপ টান পাব পাৰা ত' ইয়াত তোমালোকে কেনেকৈ পঢ়িবা চোৱা ত' তোমালোকে কিতাপখন ল'বা তোমালোকে প্ৰথম পঢ়ি যাবা ধৰিলোঁ আমি যদি প্ৰথম দুটা পেজে যদি পঢ়োঁ যোনখিনি হৈছে ইণ্ট্ৰডাকশ্যন ত' ফাৰ্ষ্ট পেজটো আহিব আৰু ছেকেণ্ড পেজটো আহিব ত' এইখিনি পঢ়ি পোৱাৰ পিছত তোমালোকে বহি এখনত লিখি যাবা যে কি বুজি পালা যদি আমি প্ৰথম ইণ্ট্ৰডাকশ্যন পাৰ্টটোৰ কথাই যদি কওঁ ইয়াত আমি বুজি পাওঁ যে কেমিকেল ৰিয়েকশ্যন এটা হ'লে কি কি বস্তু চেইঞ্জ হ'ব পাৰে চেইঞ্জ ইন ষ্টেট হ'ব পাৰে চেইঞ্জ ইন কালাৰো হ'ব পাৰে ইভলিউচন অফ গেছ গেছো প্ৰডিউচ হয় যেনেকৈ হাইড্ৰজেন গেছ প্ৰডিউচ হয় তোমালোকে পিছত পাবাগৈ তাৰপিছত চেইঞ্জ ইন টেম্পেৰেচাৰ ত' এইখিনি বস্তু হ'ব লাগিব ত' সেনেকৈ এইখিনি যেনেকৈ ইম্পৰ্টেণ্ট আছিল প্ৰতিটো পইণ্টতে তোমালোকে ইম্পৰ্টেণ্ট বস্তুখিনি বহি লিখি যাবা পঢ়ি হোৱাৰ পিছত প্ৰথম পঢ়ি ল'বা আগতে তো ইয়াৰ পিছৰখিনি ইম্পৰ্টেণ্ট আছে যেনেকৈ কেমিকেল ইকুৱেশ্যন হোৱাট ইজ কেমিকেল ইকুৱেশ্যন তোমালোকে চাবা মই অকল ইংলিছত কৈছোঁ কিন্তু তোমালোকে যদি অসমীয়া মিডিয়ামো হয় কিতাপখন খুলি ল'লেই তোমালোকে বুজি পাব মই কি কৈ আছোঁ আৰু এই চেপ্তাৰটো বহুত ইম্পৰ্টেণ্টো হয় তোমালোকে কেমিকেল ৰিয়েকশ্যন কেনেকৈ লিখে আৰু কেনেকৈ বেলেঞ্চ কৰে সেইখিনি তোমালোকে চাবা যেনেকৈ চোৱা ৰাইট হেণ্ডত থকাখিনি হৈছে প্ৰডাক্ট আৰু লেফ্ট হেণ্ড ছাইডত থকাখিনি হৈছে ৰিয়েকটেন্স ত' এনেকৈ তোমালোকে বুজি বুজি লিখি যাবা বহীত যাতে তোমালোকৰ মনত থাকে আৰু ছাইন্সত কিছুমান এনেকুৱা টপিক থাকে প্ৰতিটো চেপ্তাৰৰ য'ৰ পৰা কুৱেশ্যন বেছিকৈ আহে ত' আমি যদি কেমেষ্ট্ৰিৰ প্ৰথম চেপ্তাৰটোৰ কথা কওঁ তাত তোমালোকে বেলেঞ্চিং দা কেমিকেল ইকুৱেশ্যনটো আহে য'ত তোমালোকে কেমিকেল ইকুৱেচনটো বেলেঞ্চ কৰিব লাগিব টাইপছখিনি জানিব লাগিব কি কি টাইপৰ কেমিকেল ৰিয়েকশ্যন আছে আৰু শেষত অক্সিডেশ্যন এণ্ড ৰিডেকশ্যন এই দুটা তোমালোকে চাবা অসমীয়া মিডিয়ামৰো একেই হ'ব তোমালোকে কিতাপখন খুলিলেই বুজিব পা এই তিনিটা টপিক ইম্পৰ্টেণ্ট হয় চেপ্তাৰ ওৱানৰ মই পাৰিলে বাকীকেইটা চেপ্তাৰৰো এনেকুৱাকৈ ইম্পৰ্টেন্সখিনি বাছি দি দিম আৰু তোমালোকে ফাৰ্ষ্ট টুৱেণ্টি এলিমেণ্টছৰ নাম মুখস্থ কৰিবা বেছিকৈ কৰি থৈছা যদি একো কথা নাই কিন্তু তোমালোকে যদি মেম'ৰাইজ কৰা নাই এলিমেণ্টছৰ নাম এটলিষ্ট টুৱেণ্টি এটা তোমালোকে কৰিবাই আৰু তোমালোকে কেমেষ্ট্ৰি পাৰ্টত এক্টিভিটিখিনি চাবা তোমালোকে ফিজিক্সৰ এক্টিভিটিখিনি যদি ইগন'ৰো কৰা কিন্তু কেমেষ্ট্ৰি এক্টিভিটিখিনি তোমালোকে ইগন'ৰ কৰিব নোৱাৰা ইয়াৰ পৰা প্ৰায় কুৱেশ্যন আহেই আৰু চেপ্তাৰ নম্বৰ টুৰো কিছুমান ডেফিনেশ্যন আছে বহুত ইম্পৰ্টেণ্ট হয় যেনেকৈ তোমালোকে ইম্পৰ্টেঞ্চ অফ পি এইচ এই পেজটো চাব পৰা লগতে তোমালোকে এই পেজটোও চাবা ইয়াত প্ৰিপেৰেশ্যনখিনি দিয়া আছে ব্লিচিং পাউদাৰৰ তাৰপিছত বেকিং ছ'ডা ত' যি যি আছে তোমালোকে চাবা আৰু এই ৰিয়েকশ্যনখিনি বহুত ইম্পৰ্টেণ্টো হয় তোমালোকৰ এক্সামত আহিব পাৰে আৰু তোমালোকে যদি পিছত ছাইন্স ষ্ট্ৰীম লোৱা তেনেহ'লে তোমালোকে গম পাবা যে ক্লাছ নাইনৰ ছাইসৰ কোৰ্চটো তোমালোকৰ ক্লাছ ইলেভেনৰ লগত ৰিলেটেড আছে আৰু ক্লাছ টেনৰ ছাইন্সৰ কোৰ্চটো তোমালোকৰ ক্লাছ টুৱেলভৰ লগত ৰিলেটেড আছে তো তোমালোকে কনচেপ্টখিনি ভালকৈ শিকি যোৱা ইয়াৰে কিছুমান চেপ্টাৰ যেনেকৈ চেপ্তাৰ নাম্বাৰ ফাইভ চেপ্তাৰ নাম্বাৰ ফ'ৰ ত' এই দুটা চেপ্তাৰ তোমালোকৰ ক্লাছ ইলেভেনতো বহুত ইউজ হ'ব ইলেভেন আৰু টুৱেল্ভত এতিয়া আমি আৰম্ভ কৰিব গৈছোঁ বায়'লজী পাৰ্টটো ত' বায়'লজি পাৰ্টটোত তোমালোকে কেনেকৈ ইম্প্ৰুভ কৰিবা ত' বহুতে ভাবা যে বায়'লজী পাৰ্টটোত অকল বস্তুবিলাক মনত ৰাখিব লাগিব মুখস্থ কৰিব লাগিব মনত ৰাখিব নোৱাৰিলে বায়'লজি পাৰ্টটো বহুত টান কিন্তু আচলতে সেনেকুৱা নহয় বহুত ষ্টুডেণ্টে মোক জনাইছা যে বায়'লজী পাৰ্টটো তোমালোকে পঢ়ি গৈ আছা মুখস্থ কৰিব চেষ্টা কৰিছা কিন্তু একো বুজি পোৱা নাই ছ' বায়'লজি পাৰ্টটো বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ কাৰণে আৰু এইবাৰ তোমালোকে কুৱেশ্যন পেটাৰ্ণো দেখিছা চাগে আগতে যিহেতু ইজি আৰু বৰ্ড লেভেলৰ কুৱেশ্যন আহিছিলে কিন্তু এইবাৰ ইউনিট টেষ্টতে কিছুমান ডিষ্ট্ৰিক্টত বহুত টান কুৱেশ্যন কাটিছে ক'বলৈ গ'লে একদম নিটৰ দৰে কুৱেশ্যন কটা বুলিয়ে ক'ব পাৰি কুৱেশ্যন পেটাৰ্ণটো এনেকুৱা হৈ গৈছে যে তুমি যদি অকল মুখস্থ কৰি পেলাই যোৱা এক্সামত তুমি একো নোৱাৰিবা কাৰণ তোমালোকে যদি এণ্ট্ৰেন্স এক্সামবিলাকো যদি চোৱা যেনেকৈ নিটৰ নিচিনা একজাম তলাত কি হয় এচাৰচন আৰু ৰিজনিঙৰ কুৱেশ্যন আহে আৰু এইবাৰ ইউনিট টেষ্টতো কিছুমান ডিষ্ট্ৰিকত সেনেকুৱা কুৱেশ্যন আহিছে যিহেতু এইবাৰ ইউনিটেষ্ট মেক্সিমামৰ স্কুলে পাতিছে এইবাৰ কিছুমান ডিষ্ট্ৰিকৰ এৰি যেনেকৈ ডিব্ৰুগড় যোৰহাট নলবাৰী তো এনেকুৱা ডিষ্ট্ৰিক্ট বৰ্ডে পাতিছে কিন্তু মেক্সিমামৰ যিহেতু স্কুলে পাতিলে এইবাৰ তো ইজি পাইছা তোমালোকে কিন্তু হাফ ইয়েৰলি একজাম তোমালোকৰ টান হ'ব আৰু তোমালোকে মুখস্থ কৰিলে নহ'ব বুজিও পাব লাগিব বস্তুবিলাক তো অহা এনে এবাৰ একজাম্পল হিচাপে আমি প্ৰথম চেপ্তাৰটোকে চাওঁ লাইফ প্ৰচেচেছ ত' ইয়াতো তোমালোকে কেমিষ্ট্ৰিৰ দৰেই কৰিবা প্ৰথমৰ পৰা তোমালোকে পঢ়ি আহি থাকিবা আৰু ইয়াত কিন্তু চিৰিয়েললি পঢ়িব লাগিব কাৰণ বস্তুবিলাক এটা ছিষ্টেমত যায় তোমালোকে যদি প্ৰথমখিনি নপঢ়ি পিছৰ পৰা আধাৰ পৰা পঢ়িম বুলি ভাবা কিন্তু তেতিয়া নহ'ব আৰু পঢ়ি অহাৰ পিছতে তোমালোকে এনেকুৱা কুৱেশ্যন পাবা ত' সেই কুৱেশ্যনখিনি তোমালোকে ছল্ভ কৰিবা আৰু ছল্ভ কৰিব পাৰিলেহে পিছৰখিনি লৈ যাবা যেনেকৈ ইণ্ট্ৰডাকশ্যনখিনি যদি তোমালোকে পঢ়া তাৰপিছত তোমালোকে এয়া ইণ্টেক্স কুৱেশ্যনখিনি পাবা ত' চাৰিটা কুৱেশ্যন আছে তোমালোকে নিজকে নিজে সুধি চাবা যে এইখিনি তোমালোকে কৰিব পাৰিছানে যদি পাৰিছা আৰু বুজি পাইছা তেনেহ'লে তোমালোকে নেক্সটখিনি লৈ যাবা নেক্সট কি আছে নিউট্ৰিচন তো এনেকৈ তোমালোকে যাই থাকিবা আৰু তোমালোকে এনেকুৱা ফ্ল' চাৰ্ট পাব ফ্ল' চাৰ্টখিনি বহুত ইম্পৰ্টেণ্ট হয় তেনেকে এই ডায়গ্ৰামটো তোমালোকে দেখা পাইছা এইটো বহুত ইম্পৰ্টেণ্ট হয় এইটো তোমালোকে মনত ৰাখিবা ইয়াৰ পৰা কুৱেশ্যন আহে বহুত যদিও মই অকল ইংলিছ মিডিয়াম কিতাপখনতহে দেখাই কৈ যাই আছোঁ তোমালোকে অসমীয়া মিডিয়ামখন আছে যদিও চাই গ'লেই হ'ল তাৰপিছত এইখন চোৱা তোমালোকে তো এনেকুৱা তোমালোকে বক্স দেখা পাবা যেনেকৈ ইয়াত ব্লাড প্ৰেছাৰটো আছে এইটো বহুত ইম্পৰ্টেণ্ট হয় এইটো তোমালোকে এক্সামত নাহিবা বুলি এৰি থৈ নাহিবা এই পাৰ্টটোৰ পৰাও আজিলৈ বহুত কুৱেশ্যন আহিছে তো এই বক্সত দিয়াখিনিও তোমালোকে ভালকৈ পঢ়িবা নেক্সট কথা হৈছে ডায়েগ্ৰাম ডায়েগ্ৰাম আৰু বায়'লজিত বহুত ইম্পৰ্টেণ্ট ৰ'ল আছে ত' বায়'লজিৰ পৰা ডায়েগ্ৰাম আহে এই প্ৰতি বছৰে মেট্ৰিকত ত' তোমালোকে ডায়গ্ৰামখিনি চাবা যেনেকৈ এইটো আছে হিউমেন ডাইজেচনৰ ডায়গ্ৰামটো চাবা হিউমেন হাৰ্টটো চাব তো ইয়াত মই ডায়গ্ৰামখিনি দেখাই গৈছোঁ কোনখিনি ইম্পৰ্টেণ্ট হয় ত' সেইখিনি তোমালোকৰ একজামত আহিব পৰা বহুত চান্স আছে তো সেইখিনি তোমালোকে চাই যোৱা তোমালোকে বায়'লজিত ডায়গ্ৰামখিনি চাবাই ইগন'ৰ নকৰিবা ডায়গ্ৰামৰ পৰা কুৱেশ্যনো আহে আৰু ইয়াৰ লেভেলিংখিনি মনত ৰখাটোও ইম্পৰ্টেণ্ট হয় ত' আমি কেমেষ্ট্ৰী আৰু বায়'লজিখিনি ডিছকাছ কৰিলোঁ এতিয়া অকল ফিজিক্স পাৰ্টটো বাকী আছে যোনটো তোমালোকে চবতছে হাৰ্ড বুলি ভাবা কিন্তু সেইটো আগত আমি ডিছকাছ কৰাৰ আগতে তোমালোকে এই ভিডিঅ'টো এটা লাইক কৰি দিবা আৰু নিজৰ লগৰবোৰৰ মাজত শ্বেয়াৰ কৰি দিবা তো আহা এতিয়া আমি ডিছকাছ কৰোঁ ফিজিক্স পাৰ্টটো ফিজিক্স পাৰ্টটো কেনেকৈ আমি ইমপ্ৰুভ কৰিব পাৰিম ফিজিক্স বহুতে বেয়া পোৱা বা টান পোৱা কাৰণ তাত নিউমেৰিকেলছ বহুত আছে ফৰ্মুলাছো মুখস্থ কৰিব লাগে ক'বলৈ গ'লে গোটেইখন মেথছে অকল জাষ্ট নামটোহে ফিজিক্স আৰু ইয়াত অলপমান ৰিয়েল লাইফ এপ্লিকেশ্যন আছে ত' ফিজিক্সত ভাল হ'ব কাৰণে তোমালোকে এই পইণ্টকেইটা ফ'ল' কৰিছোৱা কি কি কৰিব লাগিব চোৱা আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্ট প্ৰথম তোমালোকে কনচেপ্টটো ভালকৈ পঢ়ি ল'বা তোমালোকে কিতাপখনে পঢ়ি চোৱা বা ইউটিউবত লেকচাৰ এটেণ্ড কৰা বা স্কুলত যদি পঢ়াই দিছে তোমালোকে সেইখিনি বুজিবলৈ চেষ্টা কৰিবা তাৰপিছত হৈছে লাৰ্ণ দ্য ফৰ্মুলা তো সেই কনচেপ্টটো পঢ়াৰ পিছত ধৰি লোৱা তোমালোকে যদি মিৰৰ্ছৰ কথা পঢ়ি আছা সেইখিনি পঢ়ি লোৱাৰ পিছত তাৰ ফৰ্মুলাখিনি তোমালোকে চাবা আৰু ফৰ্মুলাখিনি কৰি হোৱাৰ পিছত তোমালোকে নিউমেৰিকেলছত যাবা মানে যোনবিলাক কুৱেশ্যন থাকে যে সেইবিলাক তো আমি বহুতে সেনেকুৱা কুৱেশ্যনবিলাক ট্ৰাই কৰি চাবৰ কাৰণে বহুত ভয় খাওঁ কাৰণ আমাৰ এন্সাৰটো নোলায়েই কিন্তু ইয়াত আমি ভয় খাব নালাগে কাৰণ আমি প্ৰেক্টিচ কৰিব লাগিব ফিজিক্সখন মেথছৰ লগত একেই যেনেকৈ মেথছত ভাল হ'বৰ কাৰণে প্ৰেক্টিচ কৰিব লাগে ইয়াতো ঠিক তেনেকুৱাই তাৰপিছত যেতিয়া তোমালোকে ইজি কুৱেশ্যনখিনি ছ'লভ কৰিব পাৰিবা হাৰ্ড কুৱেশ্যনখিনি লৈ যাবা তোমালোকে আৰু যদি ইজি কুৱেশ্যনখিনিয়ে ছল্ভ কৰিব পাৰি থকা নাই ইয়াৰ মানে তোমালোকৰ ফৰ্মুলাখিনি ভালকৈ মুখস্থ হোৱা নাই তোমালোকে ফৰ্মুলাখিনি নিজৰ কপিত লিখি ল'বা আৰু পঢ়া টেবুলৰ আগত থৈ দিবা ঠিক মেথছৰ দৰে আৰু কেইটামান এডিচনেল টিপ হৈছে তোমালোকে সদায় এজন টিচাৰক ফ'ল' কৰিবা তোমালোকে যদি ইউটিউবৰ পৰা যদি লেকচাৰ এটেণ্ড কৰিছা তাত তোমালোকে বহুতবিলাক টিচাৰে বেলেগ বেলেগ মেথডত পঢ়োৱা দেখা পাবা তোমালোকে যোনটো ভাল পোৱা তাৰ পৰা চালেই হ'ল তো বহুত চেনেল আছে যদি তোমালোকে ইংলিছ মিডিয়ামৰো হয় ফিজিক্সৱালা চাব পাৰা বা আৰু বহুত চেনেল আছে ছাইন্স এণ্ড ফান আছে তো এনেকুৱা তোমালোকে চালেই হ'ল আৰু তোমালোক যদি আছামিছ মিডিয়ামৰো হয় ইউটিউবত তেতিয়াও পাবা তোমালোকে বা স্কুলৰ টিচাৰেও যদি পঢ়াইছে সেইখিনিকে তোমালোকে বেছি ইম্পৰ্টেঞ্চ দি পঢ়িবা আৰু তোমালোকে ওৱান কনচেপ্ট এট এ টাইম পঢ়িবা মানে অলপ অলপকৈ আগুৱাবা এইদিনতে তোমালোকে গোটেইখিনি কভাৰ কৰিব নাযাবা যদি তোমালোকে প্ৰথমকৈ ষ্টাৰ্টহে কৰিছা চেপ্তাৰটো তোমালোকে লাহে লাহে আগুৱাব লাগিব তো ইমানে আছিলে আজি এই ভিডিঅ'টোত যিমান পা তোমালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা নিজৰ লগৰবোৰৰ মাজত আৰু চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা আৰু ফিজিক্সটো যিহেতু মেথছৰ লগতো বহুত ৰিলেটেড আছে তাত তোমালোকে কেলকুলেশ্যনখিনিও ভালকৈ কৰিব জানিব লাগিব তো তোমালোকে যদি মই দিয়া এই মেথছৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে তোমালোকে এই মেথছৰ ভিডিঅ'টো চাবা ইয়াত মই ভালকৈ বুজাই দিছোঁ যে তোমালোকে কেনেকৈ মেথছতো ভাল মাৰ্কছ আনিব পাৰিবা তো এই ভিডিঅ'টো চাবা তোমালোকে পিন কমেণ্টতো মই লিংক দি দিম